হ্যালো এভরিওয়ান, যিহেতু আসামৰ মেৰিট লিষ্ট ইতিমধ্যে পাব্লিছড হ'ল এণ্ড আমি অসমত এম বি বি এছৰ কাট অফ কিমান যাব পাৰে তাৰ ওপৰত অলৰেডি ভিডিঅ' এটা বনাইছোঁ আপোনালোকে এইটো ভিডিঅ'ত। আজি আমি ডিছকাছ কৰিম যে আসামত বি ডি এছৰ কাট অফ কিমান যাব পাৰে আফটাৰ মেৰিট লিষ্ট এনালাইচিছ। বি ডি এছৰ কাট অফৰ উপৰিও এইটো ভিডিঅ'ত আমি এনে কিছুমান ইনফৰ্মেশ্যন দিছোঁ যিটো ইঞ্জিনিয়াৰ বেলেগ কোনেও নকয়। চ' আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাব। 2023 এক বি ডি এছৰ এক্সপেক্টেড কাট অফ কিমান যাব তাৰ সেইখিনি চোৱাৰ আগতে আমি চাই ল'ম যে লাষ্ট ইয়াৰ মিনছ 2022ত কেটেগৰি ৱাইজ বি ডি এছৰ কাট অফ কিমান আছিল। 2022ত আনৰিজাৰ্ভ কেটেগৰীৰ আপ টু ছেকেণ্ড ৰাউণ্ড বি ডি এছত কাট অফ আছিল 518 এণ্ড আপ টু মুভ আপ বি ডি এছৰ কাট অফ আছিল 503। ছেকেণ্ড ৰাউণ্ড এণ্ড মুভ আপত কাট অফৰ ইমান ডিফাৰেঞ্চ হোৱাৰ কিছুমান ৰিজন আছে, সেইখিনিয়ে ভিডিঅ'ৰ লাষ্টলৈকে আমি ডিছকাছ কৰিম। চ' আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাব। আৰু ই ডব্লিউ এছৰ আপ টু ছেকেণ্ড ৰাউণ্ড কাট অফ আছিল 517 এণ্ড আপ টু মুভ আপ কাট অফ গৈছিল 503। অ' বি চি এন চি এলৰ আপ টু ছেকেণ্ড ৰাউণ্ড কাট অফ আছিল বি ডি এছৰ 369 এণ্ড আপ টু মুভ আপ কাট অফ আছিল 360। এছ চি কেটেগৰীৰ আপ টু ছেকেণ্ড ৰাউণ্ড কাট অফ আছিল 418 এণ্ড আপ টু মুভ আপ কাট অফ আছিল 412। এচ টি প্লেইনৰ আপ টু ছেকেণ্ড ৰাউণ্ড বি ডি এছৰ কাট অফ আছিল 348 এণ্ড আপ টু মুভ আপ আছিল 334। এণ্ড এছ টি হিলছৰ আপ টু ছেকেণ্ড ৰাউণ্ড কাট অফ আছিল 260 মাৰ্কছ এণ্ড আপ টু মুভ আপ আছিল 255 মাৰ্কছ। এতিয়া আমি চাম যে এইবাৰ মিনছ 2023ত কেটেগৰী ৱাইজ বি ডি এছৰ কাট অফ কিমান যাব পাৰে। বি ডি এছৰ কাট অফ এইবাৰ 2023ত কিমান যাব পাৰে সেইখিনি ডিছকাছ কৰাৰ আগতে আমি কিছুমান ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন দিলোঁ। নাম্বাৰ ওৱান, বি ডি এছৰ কাট অফ কিমান যাব পাৰে সেইটো ডাইৰেক্টলি ডিপেণ্ড কৰে এম বি বি এছৰ কাট অফৰ ওপৰত। নাম্বাৰ টু, এম বি বি এছত ছিট ফিল আপ হোৱাৰ পিছত কিছুমান ষ্টুডেণ্টে বি ডি এছ চুজ কৰে এণ্ড কিছুমানে আকৌ বি এম এছক প্ৰায়ৰিটি দিয়ে। কিছুমান ষ্টুডেণ্টে ছেকেণ্ড ৰাউণ্ডত বি ডি এছত ছিট লৈ থয় বাট পিছত আকৌ বি এম এছত ছিট পালে বি ডি এছৰ পৰা ডকুমেণ্টছ উইথড্ৰ কৰি লৈ আহে এণ্ড বি এম এছত ছিট লৈ এডমিশ্যন লৈ লয়। এণ্ড বহুতে আকৌ বি ডি এছ বা বি এম এছ একো চুজ নকৰে এণ্ড নেক্সট ইয়াৰৰ কাৰণে প্ৰিপেয়াৰ কৰে। চ' ছেকেণ্ড ৰাউণ্ডৰ কাট অফ এণ্ড মুভ আপৰ কাট অফৰ মাৰ্কছৰ মাজত হিউজ ডিফাৰেঞ্চ এটা দেখা যায়। চ' মই পাৰ্চনেলি ৰিকমেণ্ড কৰিম যে 505 প্লাছ থকা যিবিলাক ষ্টুডেণ্ট আছে ইউ আৰ এণ্ড ই ডব্লিউ এছ কেটেগৰী চবেই যাতে আপ টু লাষ্ট মুভ আপলৈকে বি ডি এছৰ কাউন্সিলিঙত এটেণ্ড কৰে। লাষ্ট ইয়াৰ দুটা মুভ আপ ৰাউণ্ড হৈছিল বি ডি এছৰ কাৰণে। চ' তোমালোকে খবৰ ৰাখিবা এণ্ড লাষ্ট মুভ আপলৈকে বি ডি এছৰ কাউন্সিলিঙত এটেণ্ড কৰিবা। ভিডিঅ'ৰ লাষ্টৰ ফালে আৰু কিছুমান ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন দিম, তাৰ আগত আমি 2023ত বি ডি এছৰ এক্সপেক্টেড কাট অফ কিমান যাব পাৰে সেইটো চাই লওক। 2023ত ইউ আৰৰ কাট অফ 535 প্লাছ যাব বি ডি এছত ছেকেণ্ড ৰাউণ্ডলৈকে আৰু আপ টু মুভ আপ এইটো 515 টু 520লৈকে যাব পাৰে। ই ডব্লিউ এছ কেটেগৰীৰ কাৰণে আপ টু ছেকেণ্ড ৰাউণ্ড 530 টু 535 যাব পাৰে বি ডি এছৰ কাট অফ আপ টু ছেকেণ্ড ৰাউণ্ড। আপ টু মুভ আপ 512 টু 517লৈকে যাব পাৰে বি ডি এছৰ কাট অফ ই ডব্লিউ এছ কেটেগৰীৰ কাৰণে। অ' বি চি এন চি এলৰ কাৰণে আপ টু ছেকেণ্ড ৰাউণ্ড 400 টু 405লৈকে যাব পাৰে এণ্ড আপ টু মুভ আপ 385 মাৰ্কছ টু 390 মাৰ্কছলৈকে যাব পাৰে বি ডি এছৰ কাট অফ। এছ চি কেটেগৰীৰ কাৰণে আপ টু ছেকেণ্ড ৰাউণ্ড 430 টু 435লৈকে যাব পাৰে এণ্ড আপ টু মুভ আপ 425 টু 430 মাৰ্কছলৈকে যাব পাৰে। এছ টি প্লেনৰ কাৰণে 2023ত আপ টু ছেকেণ্ড ৰাউণ্ড বি ডি এছৰ কাট অফ 350 টু 355 মাৰ্কছলৈকে যাব পাৰে এণ্ড আপ টু মুভ আপ 335 টু 340 মাৰ্কছলৈকে যাব পাৰে। এছ টি হিলছৰ কাৰণে এইবাৰ বি ডি এছৰ কাট অফ আপ টু ছেকেণ্ড ৰাউণ্ড 285 টু 290লৈকে যাব পাৰে এণ্ড আপ টু মুভ আপ 275 টু 280লৈকে যাব পাৰে এইবাৰ 2023ত। এইখিনি কাট অফ আমি মেৰিট লিষ্ট চাই যোৱাবাৰৰ মাৰ্কছ ৰেংক মাৰ্কছ পাৰ্চেণ্ট ৰেংকছ এণ্ড এইবাৰৰ মাৰ্কছ ৰেংকছৰ লগত গোটেইখিনি কম্পেয়াৰ কৰি পেলাই এনালাইজ কৰি পেলাই বনাইছোঁ। গতিকে ইয়াৰ পৰা এক দুই মাৰ্ক ইফাল সিফাল হ'ব পাৰে বাট ইমান ডিফাৰেঞ্চ নহয় কাট অফত বি ডি এছৰ কাট অফত। এতিয়া বি ডি এছৰ কাউন্সিলিং ৰিলেটেড কিছুমান ইম্পৰ্টেণ্ট কথা, কিছুমান ষ্টুডেণ্টে দেখা যায় যে ছেকেণ্ড ৰাউণ্ডত বি ডি এছত ছিট এলট কৰি থয় এণ্ড এডমিশ্যন লৈ থয় এণ্ড পিছত আকৌ বি এম এছত ছিট পালে ডকুমেণ্টছ উইথড্ৰ কৰি লয় এণ্ড বি এম এছত ছিট লয়। চ' এইখিনি ডকুমেণ্টছ উইথড্ৰ কৰাৰ এটা লাষ্ট ডেট থাকে। চ' লাষ্ট ডেটটো ডি এম ই ছিক্স মাইলত গৈ তোমালোকে খবৰ কৰি ল'বা এণ্ড তাৰ আগত ডকুমেণ্টছখিনি উইথড্ৰ কৰি ল'বা, আদাৰৱাইজ 2,00,000 টকা ফাইন ঘূৰিব লাগিব লাষ্ট ডেটৰ পিছত ডকুমেণ্টছ উইথড্ৰ কৰিলে। চ' তোমালোকে সেইটো ডেট জানি ল'বা ডি এম ইত গৈ পেলাই এণ্ড তাৰ আগতে ডকুমেণ্টছখিনি উইথড্ৰ কৰি ল'বা। বি এম এছৰ কাউন্সিলিংটো কোনো বছৰ বি ডি এছৰ পৰা ডকুমেণ্টছ উইথড্ৰ কৰাৰ লাষ্ট ডেটৰ আগত হয় এণ্ড কোনো ইয়াৰত লাষ্ট ডেটৰ পিছত হয়। চ' তোমালোকে সেইমতে চাই কেনে ডকুমেণ্টছখিনি উইথড্ৰ কৰি ল'বা যদি কোনোবাই বি ডি এছ এৰি বি এম এছত এডমিশ্যন ল'ব খোজা। চ' এইখিনি আছিল আজি ভিডিঅ' এণ্ড
ভিডিওটো ইনফৰ্মেটিভ লাগিলে তোমালোকে ভিডিঅ'টো লাইক কৰি দিবা, শ্বেয়াৰ কৰি দিবা এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ, বাই বাই।